नमस्कार मरम छात्र छात्री आशा करूँ तुम लोग सको भले आसा तुम लोग मोर मरम शुभेच्छा ज्ञापन करवित्र राजखा पूब नलबारी ब्लक अंतर्गत हेमबरुआ विद्यापीठ विज्ञान शिक्षक आज तुम लोग आगे सप्तम श्रेणी विज्ञान जीवर श्वास प्रश्न अध्याय छात्र छात्री उशाह निशा लाख तुम लोग सकोए जाना आम उशाह गेस ग्रहण करक्सिजेन और निशाह कार्बन डाइऑक्साइड गेस एरी दी उशाह निशाहर अबिहने आम जी थका तुम लोग चाहान समय एनेक उशा दीघल को उशा ल नाक तो बंद कर मुख बंद असह्य कष्ट हम और नाक तुम लोग बाध्य हा क्य उशाह निशा अबिहने आम जी थकते उशाह निशा इजे आम उशाह अक्सिजेन लिशाह कार्बन डाइऑक्साइड एरी दूँ इन आम शर कि घटाय कथा आलोचना तुम लोग जाना आम जीवदेहटी किहेरे गठित कोषेरे गठित श्वास प्रश्न द्वारा आम जी उशा अक्सिजेन ग्रहण करूँ अक्सिजेने आम कोषत थका खाद्य बस्तु समूह भांगि पे और शक्ति उत्पन्न कर सपन आको दु प्रकार एविध अक्सिजेन व्यवहार एविध अक्सिजेन अनुपस्थित अक्सिजेन व्यवहार कर जी सपन घटे तक क्या जाए सबाक सपन और अक्सिजेन नक जी सपन संघटित है तक क्या है अबाक सपन सबाक सपन कि सबाक सपन हल अक्सिजेन व्यवहार कर ग्लुकोज भांगे तक सबाक सपन क्या है सबाक सपन समीकरण तो हम इनधर ग्लुकोज अक्सिजेन व्यवहार कर उत्पन्न कार्बन डाइऑक्साइड प्लस पानी और शक्ति उत्पन्न छात्र छात्री परीक्षा यह प्रश्न आज पे सबाक सपन बुले कि बुझा सबाक सपन समीकरण तो लिखा आम कथा लिख लगे एबाक सपन अबाक सपन अक्सिजेन व्यवहार नोहत सपन समीकरण तो मन करा ग्लुकोज अक्सिजेन अक्सिजेन व्यवहार नक हुआ सपन कि घटे कि उत्पन्न कर एल्कोहल प्लस कार्बन डाइऑक्साइड प्लस शक्ति तुम लोग बुझी पाला अबाध सपन कि घटे अबाध सपन कि घटे ये तो अक उनुकिया दूँ अबाध सपन आसलते आम पृथिवीते एने किसान क्षुद्र जीव आज जिस वायु अबिहने जी थे क्या जाए अबाध जीव अबाय जीव सभी अबाध सपन घटा उल्लेख्य उदाहरण इस तुम लोग निश्चय आगर पथ पासा इस आम कहत व्यवहार करूँ आम पाउरुटी प्रस्तुतकरण इस व्यवहार करूँ खुरा प्रस्तुतकरण इस्ट व्यवहार कर छात्र छात्री उशा निशा प्रक्रिया कि घटे विषय आलोचना करी जानूँ उशा कि नाके लाके श्वास नली गई आम इतना एन चित्र कथा खि तुम लोग आगे एया
মানুহৰ শখনতন্ত্ৰ চিত্ৰ হাওঁফাও চিত্ৰ চিত্ৰখনত তোমালোকে মন কৰা নাসিকা গহ্বৰ মানে আমাৰ নাকেৰে আমি যেতিয়া উশাহ লওঁ ই শ্বাস নলীৰে আহি হাওঁফাও প্ৰৱেশ কৰে আমাৰ হাওঁফাওখন কামিহাৰেৰে আৱৰি ধৰি ৰাখে আৰু ঠিক তাৰ তলত মন কৰিছা ইয়াক কয় মধ্যচদা ডাঙৰ পেশীৰে গঠিত এখন পৰ্দা এই মধ্যচদাৰ জৰিয়তেই আমাৰ উশাহ নিশাহত যিদৰে বুকুখন ফুলি উঠে যেনেকৈ উশাহ ল'লে কি ঘটে চিত্ৰখনত মন কৰা মধ্যচদাখন তললৈ নামি আহে ফুলি যায় অৰ্থাৎ উশাহত বুকুখন ফুলি যায় আৰু যেতিয়া আমি নিশাহ এৰি দিওঁ তেতিয়া মধ্যচদাখন পুনৰ ঘূৰি যায় ভিতৰলৈ মানে বুকুখন আগৰ অৱস্থালৈ ঘূৰি যায় এইদৰেই এই হাওঁফাওঁৰ জৰিয়তে আমাৰ শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়া চলি থাকে আৰু এইখিনিতে আহোঁ উশাহ নিশাহৰ হাৰৰ সম্পৰ্কে এটা কথা এক মিনিট সময়ৰ ভিতৰত যিমানবাৰ উশাহ বা নিশাহ লোৱা হয় তাক উশাহ নিশাহৰ হাৰ বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকল তোমালোকে এতিয়া বুজি পালা আমাৰ উশাহ নিশাহ প্ৰক্ৰিয়াত কিদৰে হাওঁফাওঁৱে কাৰ্য কৰে হাতী বাঘ ভালুক গৰু ছাগলী জেঠী এনেকে আমাৰ বিভিন্ন প্ৰাণীৰ দেহত বক্ষত হাওঁফাওঁ থাকে কিন্তু আমাৰ এই জীৱ জগততে এনে কিছু প্ৰাণী আছে তেওঁলোকৰ হাওঁফাওঁ নাথাকে তেওঁলোকৰ উশাহ নিশাহ প্ৰক্ৰিয়াটো অলপ বেলেগ ধৰণৰ উদাহৰণস্বৰূপে ধৰক যে আমাৰ পঁইতাচোৰাটো যদি মন কৰা পঁইতাচোৰাৰ দেহত কিছুমান সৰু সৰু চিত্ৰ থাকে আৰু শ্বাস প্ৰশ্বাস ল'বৰ বাবে বা বায়ু সাল সলনি কৰিবৰ বাবে কিছুমান শ্বাস নলী থাকে শ্বাস নলীত এখন জালিকা থাকে সকলো ধৰণৰ পোক পতংগৰে তেনেকুৱা ধৰণৰ দেহত সৰু সৰু বায়ু চিত্ৰ দেখা পোৱা যায় এয়া চিত্ৰত পঁইতাচোৰাৰ শ্বাস নলিকাতন্ত্ৰ অক্সিজেনযুক্ত বায়ু বায়ু চিত্ৰৰ মাজেদি শ্বাস নলিকালৈ ধাৱিত হৈ শৰীৰৰ কলাত বিয়পি পৰে আৰু শৰীৰৰ প্ৰত্যেকটো কোষত সোমায় সেইদৰে কাৰ্বন ডাই অক্সাইড গেছ কোষবোৰৰ পৰা শ্বাস নলিকালৈ যায় আৰু বায়ুৰন্ধ্ৰেৰে বাহিৰলৈ ওলাই যায় এইবোৰ শ্বাস নলিকা মাথো পতংগতহে পোৱা যায় আন কোনো শ্ৰেণীৰ প্ৰাণীত পোৱা নাযায় তোমালোকে জানা মাছে ফুলৰ সহায়ত উশাহ নিশাহ লয় মাছৰ ফুলে পানীত দ্ৰৱীভূত হৈ থকা অক্সিজেন ব্যৱহাৰ কৰাত মাছবোৰক সহায় কৰে বায়ু বিনিময়ৰ বাবে ফুলবোৰ ৰক্তনলিকাৰে পূৰ্ণ হৈ থাকে এই ফুলৰ সহায়তে মাছে শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়া চলায় ছাত্ৰ ছাত্ৰীসকল আমি ইমান পৰে আলোচনা কৰিলো অপাচখন প্ৰক্ৰিয়া কিদৰে ঘটে বা আমাৰ হাওঁফাওঁৱে উশাহ নিশাহত কিদৰে কাৰ্য কৰে তাৰ উপৰিও আন আন প্ৰাণীসমূহে কিদৰে উশাহ নিশাহ লয় সেইসমূহ আমি গম পালো ছাত্ৰ ছাত্ৰীসকল তোমালোকক কাৰণে কেইটামান মই গৃহ কাৰ্য দিছো তোমালোকে বায়ৱীয় আৰু অবায়ৱীয় শ্বসনৰ সাদৃশ্য আৰু পাৰ্থক্যৰ এখন তালিকা প্ৰস্তুত কৰিবা তাৰোপৰিও এই পাঠটিৰ অন্তত থকা এই অনুশীলনীখিনি ঘৰত সম্পূৰ্ণৰূপে কৰিবা সকলো ছাত্ৰ ছাত্ৰীলৈ মোৰ মৰম শুভেচ্ছা জনাই আজিলৈ সামৰিছো ধন্যবাদ।